যিমান কমিটিৰ কাৰণে যি অহেক প্ৰচেষ্টা কৰি আছে এইটো আমাৰ জে আই কাথাৰ পাৰ্টিৰ APHLCটোহে বৰ্তমান ষ্ট্ৰং হৈ দেখিছোঁ। এই ষ্ট্ৰংটো দেখাৰ কাৰণে মই বাকী পলিটিকেল পাৰ্টিৰ কথা মই ক'ব নোৱাৰোঁ, কিন্তু মোৰ মনৰ মতে মই জে আৰ কাথাৰ APHLCৰ পাৰ্টিত যোগদান কৰিব যি পাৰোঁ। মই কাৰ্বি আংলঙৰ NCLৰ কাৰণে এই আৰ্টিকল 244 ইমপ্লিমেণ্টৰ কাৰণে যিমান আমাৰ ওপৰ ছাৰবিলাকৰ যি ৰাস্তা দেখাব এই ৰাস্তাটো মই ভগৱানে ভালে কোৱালে ৰাখে, ময়ো এই ৰাস্তাতে খবৰ কাৰণে মই চেষ্টা কৰিমলৈ যায়। আমাৰ ইমান চিন্তা নাই, কিন্তু এতিয়া যাব বেংগলী আৰু বিহাৰীসকলৰ হাততহে যাব, গৈ আছে। সেইকাৰণে তেওঁলোকৰ আমি তেওঁলোকক ঘীন কৰা বুলি নহয়, তেওঁলোকৰ নিজৰ ষ্টেট আছে, নিজৰ ইণ্ডিপেণ্ডেণ্ট কাণ্ট্ৰি আছে, নহয় জানো বহুত ঠাইত তেওঁলোকে ডাঙৰ। সেইকাৰণে আমাৰ সৰু ঠাইত, আমি সৰু জাতি, সৰু ঠাইত আমি থাকিবলৈ বিচাৰিছোঁ। আমাক ডিষ্টাৰ্ব কৰা, আমাক থাকিবলৈ নিদিয়াটো এইটো বৰ ডাঙৰ ইনজাষ্টিচ বুলি আমি ভাবোঁ এইটো, আৰু আমি বিশ্বাস কৰোঁ। সেইকাৰণে এতিয়া এখেতসকলে আহিছে, আমি বহুত ধন্যবাদ দিছোঁ তেওঁলোকক। আৰু তেওঁলোকৰ গাঁৱত, তেওঁলোকৰ দুটা গাঁৱত সেই এৰিয়াত, অকল দুটা নহয় দেই, তাত ৰামচা পথাৰ বুলি আছে, তেওঁলোকক ৰামচা পথাৰ মানুহবিলাকো আমাৰ লগত আৰু আছে সংৰং লাংচো এইটো গাঁও, এইবোৰ ইছম গাঁও, এই গোটেইখিনি আমাৰ APHLCলৈ লৈ আহিব। আৰু তেওঁলোকে এতিয়া আহিব নহয়, আহিলেই অলৰেডি, এতিয়া ফৰ্মেলি এটা ডাঙৰ মিটিং পতা হ'ব এই ছেপ্টেম্বৰ মাহত, এইটো বুলি তেওঁলোকে কৈছে। ভাল দিন, আজি মৰ্ণিঙৰ পৰাই এই ছিটুৱেশ্যনটো হৈছে, যিটো হৈ আছে সেইটো আমি বহুত ধন্যবাদ দিছোঁ, ঈশ্বৰক ধন্যবাদ দিছোঁ। কাৰণ ইম্পৰ্টেণ্ট মানুহ গাঁৱৰ কাৰণেতো, এখেতসকলে গাঁৱৰ ছ'চাইটিৰ কাৰণে ইম্পৰ্টেণ্ট মানুহ, লৰেঞ্চ টিমুং আৰু পানীৰাম টিমুং, এই দুজনো হাৱাৰকিমি গাঁও আৰু ৰংনগৰ, এই দুটাটো আচলতে বিজেপি ষ্ট্ৰংহোল্ড আছিলে। আমি এই যোৱা MLA ইলেকশ্যনত তেওঁলোকৰ গাঁৱত আমি সোমাব নোৱাৰিছিলোঁ, অলপ পাৰিছিলোঁ কিন্তু খুব কম মানুহে আমাৰ ওচৰত আহিছিল। কিন্তু এতিয়া দেখিলোঁ যে ইয়াত বিজেপি ষ্ট্ৰংহোল্ড মানুহবিলাকে এতিয়া চব APHLCলৈ জইন কৰিছিল। কাৰণ বিজেপিটো কি কৰিবটো সকলোৱে জানে, তেওঁলোকে মাত্ৰ অট'নমাছটেড বুলিতো আজিকালিতো তেওঁলোকৰ মিটিঙতো কথাও, তেওঁলোকৰ লেকচাৰতো এতিয়া কোৱা নহ'ল আজিকালি, ক'ব তেওঁলোকে বোধহয় তেওঁলোকৰ হাইকমাণ্ডে তেওঁলোকক ক'ব নিদিয়ে, যদি ক'ব নিদিয়ে তেন্তে অট'নমাছটেডটো কেতিয়াও নাপায়। আৰু ছিক্স শ্বিডিউল, বাৰু অট'নমাছটেড নহ'ব, ছিক্স শ্বিডিউল যিটো হৈ আছে সেইটো এতিয়া ষ্ট্ৰং কৰিব লাগে, ইমপ্লিমেণ্ট কৰিব লাগে বুলিও তেওঁলোকে নকয়। সেইকাৰণে আমাৰ তেওঁলোকে তেওঁলোকৰ ডিচিশ্যনটো ঠিক ডিচিশ্যন কৰিছে, কাৰণ আমাৰ ট্ৰাইবেলসকলৰ প্ৰটেকশ্যনৰ আৰু আমাৰ ডেভেলপমেণ্টৰ কাৰণে ছিক্স শ্বিডিউল যদি নহয় তেতিয়াহ'লে আমি নোৱাৰোঁ, এইটো সাংঘাতিক মানে খাটাং কথা এইটো। আৰু তেওঁলোকে যিটো বিজেপিয়ে কৰিছে যে ইনষ্টেড অফ ছিক্স শ্বিডিউল ইমপ্লিমেণ্টেশ্যন কৰাৰ ঠাইত তেওঁলোকে 10টা এৰিয়াটো, কনষ্টিটুৱেঞ্চিটোহে নন ট্ৰাইবেলসকলক দি দিব। তাৰমানে নন ট্ৰাইবেলসকলক দি দিয়া মানে আচলতে ডিষ্ট্ৰিক্টৰ পৰাই কাটিব, কাৰণ ডিষ্ট্ৰিক্টটো ট্ৰাইবেল এৰিয়া, এতিয়া নন ট্ৰাইবেল হ'ব, তাৰমানে এইটো ডিষ্ট্ৰিক্টটো কাটা যাব আৰু কাৰ হাতত যাব, সেইটো এটা ইম্পৰ্টেণ্ট কথা।